নমস্কাৰ, গুড আফটাৰনুন। মই ৰিমঝিম পাঠক আপোনালোক সকলোকে পুনৰবাৰ স্কৰডেমি ৰাজনীতি ক্লাছলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৰে খবৰ ভাল, সকলোৱে ভালেই আছে। আৰু আজি এটা নতুন টপিকৰ সৈতে আজিৰ ক্লাছটো আৰম্ভ কৰিবলৈ ওলাইছোঁ। আৰু আজি ইয়াতে দেখাই পাইছে আজি এইটো পাৰ্ট ওৱান, অ'কে। আৰু টপিকটো আমাৰ এক্সামৰ কাৰণে খুব ইম্পৰ্টেণ্ট এটা টপিক, হয়নে নাই? দেখিয়ে গম পাইছে সকলোৱে, যিটো টপিকটো হৈছে নৰ্থ ইষ্ট ইণ্ডিয়া, উত্তৰ পূব ভাৰত, ৰাইট? চ' আমাৰ উত্তৰ পূব ভাৰত, নৰ্থ ইষ্ট ইণ্ডিয়া বুলি ক'লে ইয়াতে যিমানকেইখন ষ্টেটছ আছে, যিমানকেইখন ৰাজ্য আছে, গোটেইকেইখন ৰাজ্যৰ বিষয়ে আমি পঢ়ি যাম। এনেকুৱা নহয় যে অকল কুৱেশ্যন ডিছকাছ কৰিম, কুৱেশ্যন নহয়, আমি কনচেপ্ট আগতে পঢ়িম। যেনেকৈ মই এইকেইটা ক্লাছ ৰেগুলাৰ কৰি আহিছোঁ, কনচেপ্টখিনি বুজিম, দেন আমি কুৱেশ্যন ডিছকাছ কৰিম, ঠিক আছে? অ'কে, আৰু ক্লাছৰ PDFও পাই যাব, অ'কে। চ' গুড আফটাৰনুন এভৰিওৱান, ভালনে সকলোৰে? মই ভালে আছোঁ। অল ৰাইট, ক্লাছটো ষ্টাৰ্ট কৰোঁ, অ'কে। আৰু মোৰ ক্লাছবোৰৰ PDF আপোনালোকে ক'ত পায় জানে? যোনে যোনে অলৰেডি পাইছে গম পাইছে যে ৰিমঝিম স্কৰডেমি বুলি, ৰিমঝিম দ্য স্কৰডেমি বুলি এটা টেলিগ্ৰাম চেনেল আছে মোৰ। আৰু সেই টেলিগ্ৰাম চেনেলটোত মোৰ লাইভ ক্লাছবোৰৰ PDFবোৰ পোৱা যায়, অ'কে। আৰু লগতে যদি মোক যদি কিবা আপোনালোকে পাৰ্চনেলি কিবা সুধিব বিচাৰে, তেনেহ'লে ইয়াতে যিটো ডিছকাশ্যন গ্ৰুপ আছে তাত মই ইমান এক্টিভ নাথাকোঁ। কিন্তু মই এইখিনিতে কওঁ, মাজতে মই ডিছকাশ্যন গ্ৰুপটোত অকণমান মানে বেছিয়ে কিবা এটা দেখিছিলোঁ, সেইকাৰণে মই আগৰ চেটবোৰো মই যিবোৰ মেছেজ আছিলে ডিলিট কৰি দিছোঁ, হিষ্ট্ৰি ক্লিয়াৰ কৰি দিছোঁ। কাৰণ বহুতে বেয়া বেয়া শ্লেং ইউজ কৰিছে, ইমান সেইটোত নাথাকোঁ। চবকে নিজৰ মাজত পঢ়ি থাকিব দিওঁ, ডিছকাছ কৰিব দিওঁ, এইটো নুবুজায়। তাতে যাৰ যি ইচ্ছা সেইটো দি থাকিব, যি বাৰু সেইবোৰ যি হওক। মুঠতে ইয়াতে যদি মোক যদি কেতিয়াবা যদি পাৰ্চনেলি কোনোবাৰ কিবা সুধিব ইচ্ছা থাকে, তেনেহ'লে মোক পাৰ্চনেলি টেলিগ্ৰামত মেছেজ দিব পাৰে, আৰু নহ'লে মোক ইনষ্টাগ্ৰামত মেছেজ দিব পাৰে। আৰু মোৰ ইনষ্টাগ্ৰাম ID হৈছে ৰিমঝিম পাঠক, অ'কে। আৰু নাইবা ফেচবুকত দিব পাৰে মেছেঞ্জাৰত, সেইটোও হৈছে ৰিমঝিম পাঠকে হয়, ঠিক আছে? চ' এইটো হ'ল ইনষ্টা ID আৰু এইটো হ'ল ফেচবুক ID, FB ID, ঠিক আছে? বা টেলিগ্ৰামতো পাৰ্চনেলি দিব পাৰে, অ'কে। আৰু ইয়াতে টেলিগ্ৰামৰ এইটো চেনেলত মোৰ ক্লাছবোৰৰ PDFবোৰ পাই যাব, অ'কে। এই চেনেলটো হৈছে ফৰ PDF, অকল PDF বুলি নহয়, ইয়াতে মই কিছুমান কুৱেশ্যন দি থাকোঁ আপোনালোকক, যাতে আপোনালোকৰ হেল্প হয়, বা তেনেকুৱা বিভিন্ন ধৰণৰ বস্তু দি থাকোঁ কুৱেশ্যনৰ লগতে, কিছুমান টপিক ফটো হিচাপত তেনেকৈ দি দিওঁ যাতে পঢ়িব পাৰে তাৰ পৰা, অ'কে। চ' ক্লাছটো আৰম্ভ কৰোঁ। আৰু আজিৰ ক্লাছটো খুব ইম্পৰ্টেণ্ট হয়, গতিকে ক্লাছটো যদি আপোনালোকে ভাল পায় তেনেহ'লে এটা লাইক কৰি দিব, আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে ক্লাছটো প্লিজ শ্বেয়াৰ কৰি দিব। তো ক্লাছটো আৰম্ভ কৰিব ওলাইছোঁ। আৰম্ভণিতে আমি প্ৰথমতে নৰ্থ ইষ্ট বুলি যে কৈছে, নৰ্থ ইষ্টত একচুৱেলি ইণ্ডিয়া গম পালোঁ, নৰ্থ ইষ্ট ইণ্ডিয়া, ৰাইট? উত্তৰ পূব ভাৰত। তো সেই উত্তৰ পূব ভাৰত কি কি ৰাজ্য লগ হৈ পেলাই গঠন হৈছে সেইটো আমি জানিব লাগিব। আমি জানো সকলোৱে, হয়নে নাই? আমাৰ কি আছিলে প্ৰথমতে নৰ্থ ইষ্ট কি আছিলে, 7খন ৰাজ্যৰ দ্বাৰা, 7খন ষ্টেটছৰ দ্বাৰা, ভাৰতৰ 7খন ৰাজ্যৰ দ্বাৰা গঠন হৈছিলে। পিছত গৈ পেলাই ইয়াতে কি হয়, ছিকিমকো ইয়াৰ লগত এড কৰা হয়, আৰু সেয়েহে এতিয়া আমাৰ নৰ্থ ইষ্টত আমি যদি চাওঁ 8খন ৰাজ্য হৈছে। নাম সকলোৱে জানো, অৰুণাচল প্ৰদেশ, আসাম, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড, ত্ৰিপুৰা এণ্ড ছিকিম, ৰাইট? ইয়াতে এটা বস্তু মই কৈ দিওঁ, আজি এইটো পাৰ্ট ওৱান কিয় হয়, কাৰণ 8খন ৰাজ্যৰ বিষয়ে আমি পঢ়িব লাগিব। এটা ক্লাছত সম্পূৰ্ণ কৰাটো সম্ভৱ হয়, বাট ক্লাছটো দীঘল হৈ যাব, হয়নে নাই? যিহেতু ক্লাছৰ এটা টাইম লিমিট থাকে, সেয়েহে আজি পাৰ্ট ওৱান, আজি আমি অৰুণাচল প্ৰদেশ আৰু অসমৰ বিষয়ে ডিছকাছ কৰিম, অ'কে। অসমৰো আমি কিছুমান কথা ডিছকাছ কৰিম, কাৰণ অসম বুলি ক'লে আমাৰ অসমখনৰ বিষয়ে আমি বহুত জানিব লাগিব, হয়নে নাই? সেইটো কাৰণে মই অসমৰ তেনেকুৱা পাৰ্টিকুলাৰলি চাব টপিক তেনেকৈ বেলেগ বেলেগ ভিডিঅ'ত লৈ আহিম, ক'ত কেনেকৈ কি আনিম মই বুজাই যাওঁতে ক'ম বাৰু, ঠিক আছে? তো এইখন হ'ল আমাৰ নৰ্থ ইষ্ট, ঠিক আছে? এইখন নৰ্থ ইষ্ট বুজিলোঁ। তো এতিয়া আমি অকণমান নৰ্থ ইষ্টৰ বিষয়ে চাই লওঁ, তাৰপিছত প্ৰত্যেকখন ৰাজ্যৰ বিষয়ে এক্সট্ৰাকৈ চাম। আমি যদি নৰ্থ ইষ্টত যদি চাওঁ, আমাৰ উত্তৰ পূব ভাৰতত, তেনেহ'লে নৰ্থ ইষ্ট, গোটেই নৰ্থ ইষ্টৰ কথা কোৱা হৈছে, কাৰ কাৰ লগত বাউণ্ডেৰী শ্বেয়াৰ কৰে, অ'কে। এইখন যিটো ইয়াতে ইণ্ডিয়া বুলি দিয়া হৈছে, এইখন হ'ল আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়া, ৰাইট? নৰ্থ ইষ্ট ইণ্ডিয়াই কাৰ কাৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে বুলি যদি সোধে,
তেনহলে আমি এইফালে যদি চাও চাইনা আছে চাইনার লগত বাউন্ডারি শেয়ার করিব রাইট তার ফল তার পিছত এইফালে কি আছে আমার ভুটান আছে পূব পশ্চিম উত্তর দক্ষিণ নিজে উলাব পারিব আপোনালোকে চাইনার লগত বাউন্ডারি শেয়ার করে ভুটানর লগত বাউন্ডারি শেয়ার করে দেন এইফালে কি আছে বাংলাদেশের লগত বাউন্ডারি শেয়ার করে ঠিক আছে এন্ড দেন এইফালে আছে আমার এখিনি মানত আছে কোন মিয়ানমার আছে রাইট বাংলাদেশ মিয়ানমার চাইনা আর ভুটানর লগত আমার গোটেই নর্থ ইস্টার্ন বা এই যখন আটখন রাজ্য যে আছে এই আটখন রাজ্য বাউন্ডারি শেয়ার করে ঠিক আছে তারপরে আমি এইবোৰ এইবোৰ হল আমাৰ ভাৰতীয় ৰাজ্য নহয় এইবোৰ বাহিৰৰ আমাৰ যদি ইণ্টাৰনেশ্যনেল বৰ্ডাৰ আন্তঃৰাষ্ট্ৰীয় সীমা ভাগ বতৰা কৰাৰ কথা যদি সোধে এই চাৰিখন আমাৰ হৈ যাব কিন্তু তাৰোপৰি কি হয় এই নৰ্থ ইষ্টৰ আমি যদি চাওঁ ইয়াতে এই নৰ্থ ইষ্টখনে আমাৰ ভাৰতৰ লগতো ভাৰতৰ বেলেগ ৰাজ্যৰ লগতো সীমা ভাগ বতৰা কৰিব যেনেকুৱাকৈ আমি জানো অসমে কি হয় নৰ্থ ইষ্টৰ বেলেগ বেলেগ ৰাজ্যৰ লগত সীমা ভাগ বতৰা কৰাৰ উপৰিও ৱেষ্ট বেংগলৰ লগতো সীমা ভাগ বতৰা কৰে ৰাইট পশ্চিমবংগৰ লগত এতিয়া ইয়াতে আমি অভাৰঅল নৰ্থ ইষ্ট বুলিয়ে কৈছোঁ নৰ্থ ইষ্ট আৰু ৱেষ্ট বেংগলৰ যে কানেক্ট হৈ আছে এটা ৰাস্তাৰে কানেক্ট হ'ব লাগিব সেই ৰাস্তাটোৰ নাম কি হয় সেইটো আমাক সোধে তো এইখিনি মানত দেখিছে একেবাৰে এটা ঠেক পথ এটা দেখিছেনে নাই ক্লিয়াৰ হৈছেনে মেপখন ইয়াতে এটা ঠেক পথ এটা আছে সেই ঠেক পথটোক আমি কি বুলি কওঁ চিকেন নেক বুলি কওঁ কিয় চিকেন নেক মানে কি মুৰ্গীৰ কি গলটোৰ নিচিনা সেই নেক তো সেইকাৰণে কি হয় চিকেন চৰি নেক আহি গ'ল চিকেন নেক বুলি কওঁ ঠিক আছে তো চিকেন নেক অ'কে চ' এইটো হ'ল চিকেন নেকৰ দ্বাৰা শিলিগুড়ি কৰিডৰ আৰু এইফালে আমাৰ শিলিগুড়ি আৰু এনেকুৱাকৈ আমাৰ নৰ্থ ইষ্টে সীমা ভাগ বতৰা কৰে চৰি সীমা নহয় মানে কি হয় তেনেকুৱাকৈ কানেক্ট হৈ আছে সীমাৰ কথাই আহি গ'ল অ'কে চ' ইয়াতে দিয়া হৈছে যে আমি যদি চাওঁ আমাৰ কি হয় এইফালে পশ্চিমবংগৰ চিকেন নেক নামেৰে জনাজাত 22 কিলোমিটাৰ কিছুমানত 20 কিলোমিটাৰ পাবা কিছুমানত 22 কিলোমিটাৰ পাবা কিমান দৈৰ্ঘ্য কিমান দীঘল হয় সেইটো মেটাৰ নকৰে নাম যিটো হয় চিকেন নেক এইটো মেটাৰ কৰে শিলিগুড়ি কৰিডৰ যিটো এটা সৰু পথে এই অঞ্চলটোক মূল ভাৰতৰ বাকী অংশৰ লগত সংযোগ কৰে তো এইফালে নৰ্থ ইষ্ট আৰু এনেকুৱাকৈ এই পথটোৰে বাকী ভাৰতীয় ৰাজ্যৰ লগত সংযোগ কৰে অ'কে ক্লিয়াৰ এইখিনি বুজি লোৱা দেন কুৱেশ্যন ধুনীয়াকৈ নিজে কৰিব পাৰিবা গোটেইখিনি কভাৰ কৰা হ'ব ইয়াতে নৰ্থ ইষ্টত যি যি ইম্পৰ্টেণ্ট হয় দেন নৰ্থ ইষ্টত আমি যদি চাওঁ 1971ত কি ফৰ্ম হৈছিলে ফৰ্মেশ্যন অফ নৰ্থ ইষ্টাৰ্ণ কাউন্সিল নৰ্থ ইষ্টাৰ্ণ কাউন্সিল মানে আমাৰ যে আঠখন যে ৰাজ্য আছে আঠখন যে ষ্টেটছ আছে এই আঠখন ষ্টেটছ অফিচিয়েলি এই নৰ্থ ইষ্টাৰ্ণ কাউন্সিলতে ইনক্লুড হৈ আছে বুজিলা তাৰপিছত 1995ৰ 9 আগষ্টত গঠন হৈছিলে নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেশ্যন যিটোক চিম্পলি আমি নেটফি বুলি কওঁ খুব ইম্পৰ্টেণ্ট আমাক সুধিব পাৰে এক্সামত নেটফি কেতিয়া গঠন কৰা হৈছিলে ইয়াৰ ফুল ফৰ্মটো কি হয় আৰু সেইটো 1995ৰ 9 আগষ্টত তাৰিখ মনত নাৰাখিলেও কথা নাই কিন্তু চন মনত ৰাখিব লাগিব 1995ত ঠিক আছে কিহৰ কাৰণে গঠন কৰা হৈছিলে এইটো আছিলে গোটেই উত্তৰ পূৰ্বাঞ্চলৰ যি যি ৰাজ্য আছে গোটেই ৰাজ্যৰ ডেভেলপমেণ্টৰ কাৰণে এই নেটফি গঠন কৰা হৈছিলে ঠিক আছে দেন 2001ত 2021ত নৰ্থ ইষ্টাৰ্ণ ৰিজিয়ন ডোনৰ গঠন কৰা হৈছিলে মানে ফুল ফৰ্ম হয় ডেভেলপমেণ্ট অফ নৰ্থ ইষ্টাৰ্ণ ৰিজিয়ন ঠিক আছে ডোনৰে কি কাম কৰে এতিয়া ধৰি লোৱা নৰ্থ ইষ্ট ইণ্ডিয়াৰ কাৰণে অৰ্থাৎ আমাৰ নৰ্থ ইষ্টৰ যিখিনি ষ্টেটছ আছে তাৰে কাৰণে যিবোৰ তোমাৰ ডেভেলপমেণ্ট স্কীম আহিব বা ধৰি লোৱা কিছুমান তোমাৰ আঁচনি বা কিছুমান ধৰি লোৱা প্লেনিং পৰিকল্পনা এনেকুৱা সেইবোৰৰ তোমাৰ কাৰ্যকৰীকৰণ বা ধৰি লোৱা সেইবোৰৰ তোমাৰ তাৰপাছত নিৰীক্ষণৰ কাৰণেও এইবোৰৰ লগত জড়িত হৈ আছে তোমাৰ এই ডোনাৰ অ'কে তো সেই বিষয়বোৰৰ লগত জড়িত হৈ থাকে এই ডোনাৰ অ'কে দেন গোটেই নৰ্থ ইষ্ট কাউন্সিলৰ আমি যদি হেডকোৱাৰ্টাৰ চাওঁ তেনেহ'লে ক'ত আছে শ্বিলঙত আছে অৰ্থাৎ গোটেই নৰ্থ ইষ্ট কাউন্সিলৰ যদি আমি মুখ্য কাৰ্যালয় হেডকোৱাৰ্টাৰ বুলি ক'লে কি হ'ব মুখ্য কাৰ্যালয় যদি চাওঁ তেনেহ'লে শ্বিলঙত আছে ঠিক আছে বুজিলোঁ অ'কে অ'কে দেন এইবাৰ আমাৰ প্ৰথম হ'ব অৰুণাচল প্ৰদেশ অ'কে প্ৰথম আমি নৰ্থ ইষ্ট ষ্টেটখন চাম যিখন হৈছে অৰুণাচল প্ৰদেশ যি যি ইম্পৰ্টেণ্ট হয় মই সেইবোৰ কৈ দিছোঁ আৰু মই এটা কথা কৈ দিওঁ যে চোৱা আমি যেতিয়া কিছুমান বস্তু এনেকুৱাকৈ মই যেতিয়া টপিকবোৰ যেতিয়া পঢ়াওঁ ময়ো ক'ৰবাৰ পৰা ষ্টাডি কৰিবই লাগে সেইটো চবেই ষ্টাডি কৰে
তো এতিয়া আমি কিছুমান সোর্স ইউজ করো, সোর্স মানে কিতাব বা তেনেকুৱা বেলেগ বেলেগ সোর্স বা ওয়েবসাইট এনেকে হব পারে। মই কই থৈ দিও কৰবাত যদি এটা দুটা ইফালি পালো কিবা হৈ যাব পারে, কিবা সংখ্যা বা এটা দুটা বস্তু তথ্য মই ইয়ারে সোর্স ইউজ করছো। ফার্স্ট অফ অল আসামিয়াৰ বুকখন, দেন তোমাৰ এখন আৰু আসাম আসাম ৰিলেটেড এখন বুক আছে শৈলেন বৈশ্য ছাৰৰ, তেখেতৰখন অকণমান লৈছোঁ কিছুমান দুই এটা তথ্য, আৰু মই গভৰ্ণমেণ্ট ৱেবছাইট ইউজ কৰিছোঁ। অ'কে, চ' এনেকুৱা কিছুমান ৱেব তথ্য বা চ'ৰ্চৰ পৰা এইখিনি কণ্টেণ্টখিনি বনোৱা হৈছে, এইখিনি বস্তু তাৰ পৰা লোৱা হৈছে। গতিকে কিছুমানে পিছত ক'ব আহিব, নহয় এইটো আপুনি অমুক কৈ দিলে, তো মই নিজেতো নিজেতো আৰু গৈ পেলাই তাতে অৰুণাচলত ষ্টাডি কৰা নাই ন, তো মুঠতে ময়ো এইবোৰ বনাবৰ কাৰণে মই কিবা এটা চ'ৰ্চ ইউজ কৰিব লাগিব। তো কি কি চ'ৰ্চ ইউজ কৰিছোঁ, বা তোমালোকেও যদি তেনেকৈ নিজাকৈ নোটছ বনাই ষ্টাডি কৰিব বিচাৰা, এনেকুৱা এইবোৰ চ'ৰ্চ ইউজ কৰিব পাৰা। অ'কে, চ' আমি প্ৰথমতে অৰুণাচল প্ৰদেশৰ বিষয়ে চাওঁ। অৰুণাচল প্ৰদেশৰ ৰাজধানী, আমি প্ৰত্যেকখন নৰ্থ ইষ্টৰ অৰ্থাৎ উত্তৰ পূবৰ ৰাজ্যৰ ৰাজধানী জানিব লাগিব। অৰুণাচলৰ ৰাজধানী কি হয়, ইটানগৰ হয়, ৰাইট, কেপিটেল ইটানগৰ হয়, ঠিক আছে, এইটো বস্তু মনত ৰাখিবা। তাৰপিছত দেন অৰুণাচলৰ যদি চাওঁ সীমা কাৰ লগত ভাগ বতৰা কৰে অৰুণাচলে, ঠিক আছে, ইয়াতে আমি চাই লওঁ মেপখনৰ জৰিয়তে, আমি চাব কাৰণে চেষ্টা কৰোঁ এইখন মেপৰ জৰিয়তে বুজি পাম হয়নে ভালকৈ। তো ইয়াতে সীমা যদি চাওঁ তেনেহ'লে এইখন হ'ল অৰুণাচল প্ৰদেশ, ঠিক আছে, অৰুণাচল প্ৰদেশ দেখিলোঁ। তো অৰুণাচল প্ৰদেশৰ এইফালে যদি চাওঁ নৰ্থৰ ফালে চাইনা, আৰু যাক লৈ পেলাই তোমাৰ অৰুণাচল আৰু চাইনা কি হয় বাউণ্ডাৰী ডিছপিউট হৈ থাকে, হয়নে, সীমাক লৈ পেলাই এনেকৈ চলিয়ে থাকে। তাৰপিছত আকৌ যদি আমি যদি তোমাৰ এইফালে যদি চাওঁ কি হৈ আছে, ভূটানৰ লগত সীমা ভাগ বতৰা কৰিছে ৱেষ্টৰ ফালে, ঠিক আছে, দেন ইষ্টৰ ফালে যদি চাওঁ পূবৰ ফালে কোন আছে, ম্যানমাৰৰ লগত সীমা ভাগ বতৰা কৰে, আৰু যদি আমি অৰুণাচল এইখন ছাউথৰ ফালে যদি চাওঁ আসাম, আৰু এইফালে চোৱা অৰুণাচল প্ৰদেশৰ সীমা এইফালে লৈ এইখিনিলৈকে আহিছে, ডেট মিনছ ইয়াতে কোন আছে, নাগালেণ্ড, ৰাইট, তো ছাউথৰ ফালে কি হ'ব, নাগালেণ্ড আৰু অসমৰ লগত সীমা ভাগ বতৰা কৰে বা বাউণ্ডাৰী শ্বেয়াৰ কৰে। তো এইখিনি হৈ গ'ল অৰুণাচল প্ৰদেশৰ বাউণ্ডাৰী বা সীমা, যিটো জানিব লগা এটা হয়। তো মুঠতে ইয়াতে এটা বস্তু আমাক সুধিব পাৰে, যেনেকুৱাকৈ আমাক অসমৰ সোধে যে অসমে কাৰ কাৰ লগত সীমা ভাগ বতৰা কৰে, আৰু এটা আমাক দি দিয়ে তোমাৰ ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী বুলি দি দিয়ে, আন্তঃৰাষ্ট্ৰীয় সীমা। তো ইয়াতে অসম আৰু নাগালেণ্ড হ'লে ভাৰতৰে ৰাজ্য হয়, তো ইয়াৰ লগত ছাউথৰ দক্ষিণৰ ফালে ভাগ বতৰা কৰে, আৰু বাকীকেইখন হৈছে ইণ্টাৰনেশ্যনেল বাউণ্ডাৰী অৰ্থাৎ বাকীকেইখন পূবৰ ফালে যদি চাওঁ, পশ্চিমৰ ফালে চাওঁ, উত্তৰৰ ফালে চাওঁ, এইকেইটা কি হয়, এইকেইটা যে সীমা যে অৰুণাচলে যে শ্বেয়াৰ কৰে, এইকেইখন হ'ল এখন এখন ইণ্টাৰনেশ্যনেল কাণ্ট্ৰি, অৰ্থাৎ এখন এখন বেলেগ দেশৰ লগত সীমা ভাগ বতৰা কৰে, যিটো পঢ়িলোঁ ভূটান, ম্যানমাৰ আৰু এইফালে আমি চাইনাৰ কথা পঢ়িলোঁ। অ'কে, চ' এনেকুৱাকৈ মেপত থ্ৰুয়েদি বহুত বস্তু আমি পঢ়িব পাৰোঁ। তো মেপ ইউজ কৰি পেলাই এনেকুৱা কিছুমান বস্তু পঢ়িব ট্ৰাই কৰিবা। দেন অৰুণাচল প্ৰদেশৰ আমাৰ নিক নেম সুধে, অৰ্থাৎ প্ৰত্যেকখন ৰাজ্যৰ বা প্ৰত্যেকখন দেশৰ এটা এটা কিবা নহয় কিবা নিক নেম থাকে, সেইবোৰ নিক নেম, যিটো এই নিক নেম ছদ্মনাম বুলি যে কওঁ, হয়নে নাই, তো সেই তেনেকুৱা নিক নেমবোৰ খুব ইম্পৰ্টেণ্ট। অৰুণাচল প্ৰদেশক কোৱা হয় লেণ্ড অৱ ৰাইজিং ছান, সূৰ্য উদয়ৰ দেশ। সূৰ্য উদয়ৰ দেশৰ উপৰিও আৰু এটা নাম আছে অৰুণাচল প্ৰদেশৰ, যিটো হৈছে অৰ্কিড ষ্টেট অৱ ইণ্ডিয়া। এই অৰুণাচল প্ৰদেশত বহুত বেছি পৰিমাণৰ অৰ্কিড পোৱা যায় কাৰণে বেলেগ বেলেগ ধৰণৰ, সেয়েহে অৰুণাচল প্ৰদেশক লেণ্ড অৱ ৰাইজিং ছানৰ উপৰিও অৰ্কিড ষ্টেট অৱ ইণ্ডিয়া বুলি ক'ব পাৰে, হয়নে নাই। দেন ইয়াৰে যদি আমি ইম্পৰ্টেণ্ট ট্ৰাইব চাওঁ কি কি জনজাতি আছে, তেনেহ'লে নিচি, আদি, আপাতানি, চিংফো, মিচিমি, মনপা, খামতি, তাগিন, নক্তি ইত্যাদি। অ'কে, অৰ্থাৎ এনেকুৱা সুধি দিয়ে কেতিয়াবা ট্ৰাইবৰ বিষয়ে, ছাপ'জ সুধি দিব পাৰে আপাতানি জনজাতি তলৰ কোনখন ভাৰতীয় ৰাজ্যত পোৱা যায় বা কোনখন ভাৰতীয় ৰাজ্যৰ অন্তৰ্গত, দেন অৰুণাচল প্ৰদেশ, তো এইকেইটা মনত ৰাখিবা। বহুত আছে, বহুত ট্ৰাইব আছে, এনেকুৱা নহয় এইকেইটা ট্ৰাইবেই আছে, জনজাতি আছে, বহুত আছে, কিন্তু মেইন কেইটাহে আমি মনত ৰাখিব লাগিব। অ'কে, চ' বহুত বস্তু পাবা পঢ়িব গ'লে, যিখিনি বস্তু ইম্পৰ্টেণ্ট মেইন সেইখিনিহে জানিব লাগিব। দেন অৰুণাচল প্ৰদেশৰ দুখন ইম্পৰ্টেণ্ট নেশ্যনেল পাৰ্ক, এখন নামদফা নেশ্যনেল পাৰ্ক, এখন হয় মৌলিং নেশ্যনেল পাৰ্ক। অ'কে, নামদফা নেশ্যনেল পাৰ্কখন যদি চাওঁ, আমাৰ গোটেই ভাৰতবৰ্ষৰ ফৰ্থ লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক বুলি আমি ক'ব পাৰোঁ এইখন নামদফা নেশ্যনেল পাৰ্ক। কুৱেশ্যন আহিছিলেও আহেও যে নামদফা নেশ্যনেল পাৰ্ক ক'ত অৱস্থিত,
অৱস্থিত, মলিং নেশ্যনেল পাৰ্ক ক'ত অৱস্থিত, আৰু নেশ্যনেল পাৰ্কৰ ওপৰত মই এক্সট্ৰাকৈ এটা ভিডিঅ' বনাম। নেশ্যনেল পাৰ্ক ভাৰতীয় ৰাষ্ট্ৰীয় উদ্যান আৰু লগতে ৱাইল্ড লাইফ চেঞ্চুৰী। ৱাইল্ড লাইফ চেঞ্চুৰী অকল অসমৰ চালেও চাফিচিয়েণ্ট। অ'কে, দেন অৰুণাচল প্ৰদেশৰ ইম্পৰ্টেণ্ট ৰিভাৰ, এখনতো আমি জানো ব্ৰহ্মপুত্ৰখন আহে, হয়নে? কিন্তু অৰুণাচল প্ৰদেশত সেইখন কিন্তু ব্ৰহ্মপুত্ৰ বুলি কোৱা নহয়, চিয়াং বা দিহাং বুলি কোৱা হয়, ৰাইট? চিয়াং বা দিহাং আল্টিমেটলি অসমত যেতিয়া এণ্ট্ৰি ল'ব, অসমত অহাৰ লগে লগে লোহিত আৰু দিবাঙৰ লগত মিলি পেলাই ব্ৰহ্মপুত্ৰ নামেৰে জনা যায়, ৰাইট? হয়নে নাই? তো এইখনে হ'ল আমাৰ ব্ৰহ্মপুত্ৰ। তাৰপাছত কি হয়, কামেং, সোৱণশিৰি, সোৱণশিৰিখন ব্ৰহ্মপুত্ৰৰ কি হয়, এখন উপনদী। তো এটা বস্তু কোৱা, ব্ৰহ্মপুত্ৰৰ আটাইতকৈ লাৰ্জেষ্ট ট্ৰিবিউটাৰী কি হয়, উপনদী কি হয়, মাজে মাজে কিছুমান কুৱেশ্যনো কৈ যাম। সেইবোৰ কুৱেশ্যন যদি নাজানা তেনেহ'লে চাবৰ কাৰণে ট্ৰাই কৰিবা, আৰু জানা যদি ভালে। দেন লোহিত, তিৰা, বুঢ়ীদিহিং এটচেট্ৰা। তো এই লোহিত নদীখন যে আমি কি দেখোঁ, ব্ৰহ্মপুত্ৰ নদী এনেকুৱাকৈ তিব্বতৰ পৰা যেতিয়া আহিব, ইয়াতে ইয়াৰলুং চেংপ' বুলি জনা যায়। দেন অৰুণাচল প্ৰদেশত সোমোৱাৰ লগে লগে ইয়াক আমি চিয়াং বা দিহাং বুলি জানো, ৰাইট? এইফালৰ পৰা আকৌ কি আহিব, এখন নদী আহে দিবাং, আৰু এখন নদী আহে লোহিত। যি লোহিত, দিবাং, চিয়াং এইকেইখন ক'ত লগ হয়, শদিয়াত লগ হয়। শদিয়াত লগ হৈ পেলাই আল্টিমেটলি ব্ৰহ্মপুত্ৰ নাম পায়। এই যিখন লোহিত নদী, লোহিত নদী এইখন আল্টিমেটলি কি, এইখন হয় তোমাৰ অৰুণাচল প্ৰদেশৰ পৰাই বৈ আহে, তাতে তাৰে এখন ইম্পৰ্টেণ্ট ৰিভাৰ বা এখন প্ৰয়োজনীয় মুখ্য নদী হয়, ঠিক আছে? এতিয়া অৰুণাচল প্ৰদেশৰ তাৰে আমি হিষ্ট্ৰী যদি চাব যাওঁ, অৰ্থাৎ কেতিয়া অৰুণাচল প্ৰদেশ বুলি নাম পালে, ইয়াৰ আগতে কিবা বেলেগ নাম আছিলে নেকি, কি হয় সেইটো যদি চাওঁ, তেনেহ'লে 1914 এই মানে আমাৰ অসমৰ পৰা আমি যদি আগতে যদি চাওঁ, তেনেহ'লে আমাৰ আমি পুৰণি প্ৰাচীন অসমৰ কথা যদি পঢ়োঁ, ব্ৰিটিছৰ আগৰ যদি আমি যদি পঢ়োঁ, অৰ্থাৎ বা ব্ৰিটিছ থাকোঁতেও যদি পঢ়োঁ, তেতিয়া অকল অসম বুলিয়ে আছিল, হয়নে নাই? কোনো উত্তৰ পূব বুলি কোৱাৰ লগে লগে অসম, অসম প্ৰদেশ, আৰু তাতে তোমাৰ এনেকুৱাকৈ নাগালেণ্ড, মণিপুৰ, অৰুণাচল প্ৰদেশ, এই গোটেইবোৰ আছিলে। 1914 কি কৰা হয়, আমাৰ অসমৰ, অ'কে, দৰং আৰু লখিমপুৰ জিলাৰ পৰা এই অঞ্চলটো, অসমৰ যিখিনি দৰং আৰু লখিমপুৰ জিলা আছে তাৰে পৰা এই অঞ্চলটো ছেপাৰেট কৰি আনি পেলাই এটা নতুন নাম দিয়া হয়, নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰিজিয়ন বুলি নাম দিয়া হয়, যিটোক আমি চিম্পলি নেপা বুলি কওঁ। নেপাটো শুনিছা, ৰাইট? নেপা আগতে অৰুণাচল প্ৰদেশ বুলি কোৱা হোৱা নাছিলে, নেপা বুলি কৈছিলে, ডেট মিনছ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰিজিয়ন, সীমান্তৱৰ্তী অঞ্চল, অ'কে, নৰ্থ ইষ্টৰ সীমান্তৱৰ্তী অঞ্চল। তাৰপিছত 1972 অৰ্থাৎ 1972 অৰুণাচল প্ৰদেশৰ তোমাৰ কি হয়, এই নেপাৰ আণ্ডাৰতে থাকে, নেপাৰ আণ্ডাৰতে থাকে, নেপা বুলিয়ে জানো। 1972 কি হয়, এইখনে তোমাৰ ইউনিয়ন টেৰিটৰী, ভাৰতৰ এখন ইউনিয়ন টেৰিটৰী, ৰাজ্য এতিয়াও হোৱা নাই, অৰ্থাৎ কেন্দ্ৰীয় শাসিত অঞ্চলৰ মৰ্যাদা লাভ কৰে, অ'কে, আৰু নাম দিয়া হয় অৰুণাচল প্ৰদেশ বুলি তাৰপাছত নাম দিয়া হয়। আৰু আল্টিমেটলি চোৱা, ৰাজ্য হোৱা নাই, মই ইয়াতে কি কৈছোঁ, ইউনিয়ন টেৰিটৰী হয়, নাম কিন্তু অৰুণাচল প্ৰদেশে পায় 1972, কিন্তু সেইখন ইউনিয়ন টেৰিটৰী হয়, কেন্দ্ৰীয় শাসিত অঞ্চল হয়। ৰাজ্য কেতিয়া হয়, ৰাজ্য হয় 1987 20 ফেব্ৰুৱাৰীত এখন নতুন ৰাজ্য গঠন কৰা হয়, আৰু সেই ৰাজ্যখনৰ নাম দিয়া হয় অৰুণাচল প্ৰদেশ। আৰু এই অৰুণাচল প্ৰদেশখন আমাৰ কি হয়, গোটেই ভাৰতৰ ৰাজ্যৰ ভিতৰত 24 নম্বৰ ৰাজ্য হয়, 24th state হয়, অ'কে। খুব ইম্পৰ্টেণ্ট হয় এইখিনি বস্তু, এইটো তথ্য সুধিব পাৰে, অৰুণাচল প্ৰদেশক কেতিয়া ৰাজ্যৰ মৰ্যাদা দিয়া হয়, তেতিয়াহ'লে 1987 হৈ যাব, বাকীকেইটাও চাই থৈ দিবা, ইম্পৰ্টেণ্ট হয়, বুজিলোঁ, অ'কে। চ' যিখিনি যিখিনি ইম্পৰ্টেণ্ট লাগে আপোনালোকক, মই সেইখিনি ইম্পৰ্টেণ্ট তথ্য ইয়াৰ পৰা লৈ আহিছোঁ, অ'কে। দেন অৰুণাচল প্ৰদেশৰ, বা অৰুণাচল প্ৰদেশ বুলি নহয়, এই নৰ্থ ইষ্ট ষ্টেটছৰ চাবলগীয়া ইম্পৰ্টেণ্ট, মানে চাবলগীয়া তেনেকুৱা এটা ইম্পৰ্টেণ্ট বস্তু হৈছে, যিটো হৈছে তেওঁলোকৰ ফেষ্টিভেল বা উৎসৱ, অ'কে। চ' ফেষ্টিভেল যদি চাওঁ, ইম্পৰ্টেণ্ট কেইটামান, এনেকৈ যেনেকৈ মই ক'লোঁ, বহুতকেইটা ট্ৰাইব আছে, জনজাতি আছে, আৰু তেওঁলোকৰ বেলেগ বেলেগ ফেষ্টিভেলো থাকিব। তো তাৰ ভিতৰত মুখ্য কিছুমান ইম্পৰ্টেণ্ট মেইন ফেষ্টিভেল যদি চাওঁ, এটা হয় লোজাৰ ফেষ্টিভেল, যিটো কোনে চেলিব্ৰেট কৰে, মনপা ট্ৰাইবৰ দ্বাৰা এইটো চেলিব্ৰেট কৰা হয়, আৰু মনপা ট্ৰাইবে তেওঁলোকৰ টিবেটিয়ান নিউ ইয়াৰ চেলিব্ৰেট কৰিবৰ কাৰণে এই তোমাৰ লোজাৰ ফেষ্টিভেল চেলিব্ৰ মানে পালন কৰে।
দেন মোপিন ফেস্টিভেল, মোপিন ফেস্টিভেল গালো ট্রাইবর অরুণাচল প্রদেশত থকা গালো ট্রাইবর দ্বারা সেলিব্রেট করা হয় আর এটু হয় আমার এটা ট্রেডিশনাল ফেস্টিভেল, ঠিক আছে, এটা আমার ট্রেডিশনাল ফেস্টিভেল হয়। দেন সোলুং ফেস্টিভেল, সোলুং ফেস্টিভেল আদি ট্রাইব, আদি ট্রাইব মই অকমান আগতে কলো, সো আদি ট্রাইবর দ্বারা এই সোলুং ফেস্টিভেল সেলিব্রেট করা হয় আর খুব ইম্পর্টেন্ট সুধি দিব পারে এইটো এটা হার্ভেস্ট ফেস্টিভেল হয়, এগ্রিকালচার মেইনলি এগ্রিকালচারের লগত রিলেটেড অর্থাৎ শস্য চপোৱাৰ সময়ত এই ফেস্টিভেল তেওঁলোকে সেলিব্রেট করে। দেন দ্রি ফেস্টিভেল, আপাতানি ট্রাইব, আপাতানি ট্রাইবে তোমার ফিফ জুলাইত, ফিফ জুলাইত প্রত্যেক বছরের পাঁচ জুলাইত, ফিফ্থ পাঁচ জুলাইত এই কি হয় তোমার দ্রি ফেস্টিভেল সেলিব্রেট করে। দেন শালু লোকু ফেস্টিভেল যেটু নকটি ট্রাইবে সেলিব্রেট করে, অ্যান্ড মুরুং ফেস্টিভেল যেটু এগেইন আপাতানি ট্রাইবর দ্বারা পালন করা হয়। ক্লিয়ার? ওকে, সো এইখানে জাস্ট পড়িব লাগে, কাম হল মই গোটেইখিনি দিয়ে দিছো কত কি আছে, খালি আপনার কাম হল আপনাদের পড়িব লাগে। ওকে, কি হয় এতিয়া খুব এটা ইম্পর্টেন্ট, অরুণাচল প্রদেশের নিজের কোনো হাইকোর্ট নাই, যে আমার হাইকোর্ট আছে গুৱাহাটী হাইকোর্ট, অরুণাচল প্রদেশের কোনো হাইকোর্ট নাই, ইট ডজ নট হ্যাভ ইটস ওন হাইকোর্ট। তেনহলে হাইকোর্ট নাই যদি তেনহলে কার আন্ডারত পড়ে, কি হয় যে তোমার নিজের তো হাইকোর্ট নাই কিন্তু এই ইয়ারে হাইকোর্ট কি হয় গুৱাহাটী হাইকোর্টের আন্ডারতে পড়ে, তথাপিও তাদের ইটানগরত এখন জুরি বেঞ্চ এনেকাকে গঠন করা হয়েছে, যদি তাতেও তোমার চিফ জাস্টিসে তেওঁলোকে যদি বিচারে যে তেওঁলোকের কিবা গোচর গুৱাহাটী হাইকোর্টলৈকে ট্রান্সফার করিব লগা হয় তেনহলে তেওঁলোকে ট্রান্সফার করে দিয়ে, কিন্তু একচুয়ালি তাতে কোনো তেনেকুৱা পার্টিকুলার এটা মানে পুরা তেনেকুৱা হাইকোর্ট নাই। ওকে, দেন ইয়াতে এটা আমাক সুধিব পারে, নুসুধিবও পারে তথাপিও জানি থৈ দিয়াটো ভাল, যে অরুণাচল প্রদেশের টোটেল ডিস্ট্রিক্ট হয় 26, যেনেকে আমি অসমৰ আমাৰ জাতীয় ফুল বা আমাৰ ধৰি লোৱা জাতীয় তেনেকে এনিমেল এনেকুৱা পশু এইবোৰ আমি জানো, ঠিক তেনেকুৱাকৈ আমি অৰুণাচল প্ৰদেশৰো অকণমান চাই থৈ দিওঁ। অৰুণাচল প্ৰদেশৰ অফিচিয়েল লেংগুৱেজ বা চৰকাৰী ভাষা হৈছে ইংলিছ। অ'কে, তাৰপাছত ইহঁতৰ ষ্টেট এনিমেল বা জাতীয় প্ৰাণী বুলিও আমি ক'ব পাৰোঁ বা আমি ৰাজ্যিক প্ৰাণী বুলিও ক'ব পাৰোঁ, যিটো হৈছে মিথুন, এইটো হৈছে মিথুন, মিথুন চক্ৰৱৰ্তী নহয়, মিথুন এটা এনিমেল হয়, ঠিক আছে। দেন ষ্টেট বাৰ্ড, ৰাজ্যিক চৰাই গ্ৰেট হৰ্ণবিল, হৰ্ণবিল, তাৰপাছত ৰাজ্যিক গছ হলং, এইটো বস্তু মনত ৰাখিবা, কিয় মনত ৰাখিবা চোৱা, কারণ আমার অসমৰো ৰাজ্যিক গছ কি হয় হলং, রাইট, তো সেইটো কাৰণে সেইটোক লিংক কৰি পেলাই এক্সামত কেতিয়াবা সুধিব পাৰে অৰুণাচল প্ৰদেশৰ কি হয়। ঠিক তেনেকুৱাকৈ ষ্টেট ফ্লাৱাৰ কি হয়, ফক্সটেইল অৰ্কিড, দেট মিনস কপৌ ফুল, অসমীয়াত যদি আমি কওঁ কপৌ ফুল, ঠিক আছে, কপৌ ফুল আমাৰ অসমৰো হয়, আৰু কিছুমান চৰ্চত ষ্টেট ফ্লাৱাৰ কপৌ ফুলো থাকে আৰু এটা বেলেগ এটা অৰ্কিডৰ নামো থাকে, কিন্তু মেক্সিমামত কপৌ ফুল পোৱা গৈছে, চ' মই এইটোৱে কাৰেক্ট বুলি মানে তেনেকৈ পোৱা গৈছে, গতিকে সেইটো লৈ আহিছোঁ, তেনেকুৱা কুৱেশ্যন পেপাৰতো পোৱা গৈছিলে, এইটো মানে কাৰেক্ট বুলি ধৰা গৈছে। অ'কে, গম পালা, সো এনেকুৱাকৈ আৰু কিবা যদি টপিক ৰিলেটেড বা টপিক ৱাইজ যদি পঢ়িব ইচ্ছা আছে তেনেকুৱাকৈ তেনেহ'লে আপোনালোকে আমাৰ স্কৰডেমিৰ এডিআরি 2.0 হয়ে আছে, এটা ক্রেশ কোর্স এটা নতুনকে উলুয়া হয়েছে, সেই ক্রেশ কোর্সটো জয়েন করিব পারে, ক্রেশ কোর্স মানে এইটো বুঝুয়া নাই যে 45 ডেজরে হব, এক্সাম লৈকে হব। ওকে, স্টার্ট হয়েছে 27 নভেম্বরের পৰা স্টার্ট হয়েছে, তো ইয়াতে জয়েন করিব পারে আপনাদের ফর এডিআরি। ওকে, আর জয়েন করিবর কারণে কোনোবার যদি তেনেকুৱা কিবা ডাউটস থাকে কেনেকে জয়েন করিব কি করিব তেনহলে এই দুটা নাম্বার ইয়াতে দি দিয়া হৈছে, এই দুটা নাম্বারত কন্টেক্ট করে লব। ওকে, দেন ক্লিয়ার, অরুণাচল প্রদেশের উপর যি কৈছিলোঁ সেইখিনি ক্লিয়ার হৈছে নে, কিবা ডাউটস আছে নেকি কোনোবার, নাম্বার কেটা সাগে দেখা নাই ন, মই নাম্বার কেটা লিখি দিছোঁ, ওকে, নাম্বার কেটা মই লিখি দিছোঁ ইয়াতে 7099094251 আৰু এটা আছে 7099094284। অ'কে, চ' ইয়াতে এই দুটা নম্বৰত কল কৰিব পাৰে স্কৰডেমিৰ ৰিলেটেড কিবা যিকোনো ডাউটছ, কোৰ্ছ ৰিলেটেড হওক যি হওক, অ'কে, তো অ'কে, একো ডাউটছ নাই বুলি মই ভাবিছোঁ, কিবা ডাউটছ থাকিলে জনাই দিলে হ'ল, এতিয়া ইম্পৰ্টেণ্ট হ'ল অৰুণাচল প্ৰদেশৰ চাবলগীয়া এটা ইম্পৰ্টেণ্ট বস্তু হ'ল টুৰিজিম, অৰ্থাৎ অৰুণাচল প্ৰদেশত কি হয়
বছৰে বহুত মানুহ ফুৰিব গৈ থাকে এনেকৈ হয়নে, তো তাৰে কি কি প্লেচত বেছিকৈ ফুৰিব যায় বা তোমালোকেও যদি যোৱাৰ প্লেন কৰি আছা এইকেইটা প্লেচ ভিজিট কৰিব পাৰা, এনেও যদি কোনোবাই প্লেন কৰিছে জানে ক'ত যাব ৰাইট, তাৰোপৰি কি কি মানে টুৰিজিম স্পট ক'ত ক'ত মানুহে বেছিকৈ ফুৰিব যায়, আমাক কুৱেশ্যন এনেকৈ সোধে কিন্তু কিবা এটা নাম দিব, নাম দি পেলাই অমুকটো ক'ত অৱস্থিত তেনেকুৱাকৈ অ'কে। চ' কি হয় ভীষ্মকনগৰ ইম্পৰ্টেণ্ট, ভীষ্মকনগৰ এটা আৰ্কিঅ'লজিকেল ছাইট হয়, আমি যদি চাওঁ ভীষ্মকনগৰ এটা অতি পুৰণি আৰ্কিঅ'লজিকেল ছাইট হয়। দেন বোমদিলা পাছ জানা হয়নে, লা মিনছ কি হয়, লা মানে তেওঁলোকৰ ভাষাত পাছ হয়, লা মানে পাছ, পাছিঘাট। তাৰপাছত মালিনী থান, নামদফা কি নেশ্যনেল পাৰ্ক পালোঁ, পৰশুৰাম কুণ্ড য'ত যিটো এটা পিলগ্ৰিমেজ ছাইট হয়, তীৰ্থ যাত্ৰীসকলৰ ভ্ৰমণ স্থলী হয় ৰাইট, জিৰ' টাৱাং, টাৱাঙত যে যায় আমি জানো, টাৱাঙত এটা কি হৈছে আছে যে এটা বহুত বুদ্ধিষ্ট মনুমেণ্ট, এটা বহুত ডাঙৰ বহুত পুৰণি এটা অল্ডেষ্ট বুদ্ধিষ্ট মনুমেণ্ট এটা মনেষ্ট্ৰী এটা আছে অ'কে। চ' আমাক কেতিয়াবা সুধিব পাৰে যে এনেকুৱা পুৰণি অল্ড বুদ্ধিষ্ট মনেষ্ট্ৰীটো অৰুণাচল প্ৰদেশৰ ক'ত আছে, বহুত ডাঙৰ এটা মনেষ্ট্ৰী হয়, গুগল চাৰ্চ কৰিলে পাই যাবা তোমালোকে ঠিক আছে। চ' সেইটো টাৱাঙত আছে, আকাশী গংগা লেক ইম্পৰ্টেণ্ট হয়, গংগা লেক আৰু মাধুৰী লেক, একচুৱেলি এইটোৰ নাম মাধুৰী লেক নহয়, মাধুৰী বুলি কিয় দিয়া হয় কাৰণ মাধুৰী দীক্ষিতে তাতে সেই লেকটোৰ পাৰত এটা শ্বুট কৰিছিলে এখন ফিল্মৰ কাৰণে, আৰু ফিল্মখন কি আছে মোক এইটো ক'ব লাগে, কাৰণ এনেকুৱা কুৱেশ্যন আমি এক্সামত অহা দেখা পাওঁ, সুধি দিয়ে এনেকুৱা কেতিয়াবা যে তোমাৰ মাধুৰী দীক্ষিতে, মাধুৰী লেক বুলি আৰু তেতিয়া নিদিয়ে যে মাধুৰী দীক্ষিতে অৰুণাচল প্ৰদেশৰ বা তলৰ কোনটো লেকৰ পাৰত বা এইখন মুভি শ্বুট কৰিছিলে বা এনেকৈ দিব পাৰে, মাধুৰী লেকৰ ওচৰত মাধুৰী দীক্ষিতে কোনখন ফিল্মৰ শ্বুটিং কৰিছিলে, এইটো পাৰিব লাগে কিন্তু, ফিল্মখন বহুতে চাইছে মই জানো, ফিল্মখন বহুতে চাইছে অ'কে। আহিছে বাৰু, নাম আহি গৈছে, এক্টৰ কোন আছিলে, চবৰে ফেভৰেট হয়নে, এক্টৰ কোন, দেন ইম্পৰ্টেণ্ট পাছ, আমি কিছুমান পাছৰ বিষয়ে চাওঁ ঠিক আছে, ইয়াতে আমি কিছুমান ইম্পৰ্টেণ্ট পাছ চাওঁ, পাছ কি হয়, বোমদিলাটো ক'লোঁ ইম্পৰ্টেণ্ট, ডিফুলা পাছ, বোমদিলা পাছ, দিহাং পাছ, এইটো মনত ৰাখিলে হ'ল ঠিক আছে, এইখিনি মনত ৰাখিবা এইকেইটা পাছৰ নাম। অ'কে, এইটো পাছৰ কথা মনত ৰাখিবা। দেন এওঁলোকৰ গভৰ্ণৰ জেনেৰেল গভৰ্ণৰ জেনেৰেল নহয়, হিষ্ট্ৰী পঢ়াই গভৰ্ণৰ আৰু চিফ মিনিষ্টাৰৰ নাম দিয়া হৈছে, সেই নাম দুটা চাই ল'বা অ'কে, কেতিয়াবা সুধিব পাৰে গভৰ্ণৰ কোন হয়, চিফ মিনিষ্টাৰ কোন হয় সুধি দিব পাৰে ঠিক আছে, তো এইটো বস্তু চাবা। দেন আহিল আমাৰ অসম অ'কে, চ' অসমৰ আমি যদি চাওঁ, অসমৰ কিছুমান বস্তু যেনেকুৱাকৈ অৰুণাচল প্ৰদেশৰ মই যিমানখিনি ক'লোঁ, অসমৰ মই ইমানখিনি নকওঁ, কাৰণ অসমৰ নকওঁ মানে এনেকুৱা নহয় নপঢ়াওঁ, পঢ়াম, অসমৰ আমি এটা বেলেগ টপিক এটাতে আমি তেনেকুৱাকৈ বেলেগ বেলেগ টপিকত, চাপ'জ নেশ্যনেল পাৰ্ক এনেকুৱাকৈ আমি বেলেগ বেলেগ হেৰিত পঢ়িম ঠিক আছে অ'কে। দুই মিনিট ৰখা, কিবা এটা অকণমান প্ৰব্লেম হৈ আছে, মই আহি আছোঁ, দুই মিনিট জাষ্ট ৰখা, দুই মিনিট অ'কে।
অকমান ৰবা, এটা খেলি মেলি হৈছিলে। খেলি মেলি মানে যিটো মই ইয়াতে যিটো লৈ আহিছোঁ সেইটো একচুৱেলি বেলেগ এটা হেৰি আহি গৈছে পিপিটিতে। পঢ়ি আছিলোঁ পাছ, ৰাইট? চ' পাছ, ডিফুলা পাছ, বোমদিলা পাছ এণ্ড দিহাং পাছ, এইখন হ'ল অৰুণাচল প্ৰদেশৰ মেপ। আৰু ইম্পৰ্টেণ্ট পাছ যদি চাওঁ, ইয়াতে এনেকুৱাকৈ বোমদিলা পাছ, তাৰপাছত আমি দিহাং পাছ মনত ৰাখিম, তাৰপাছত এইফালে আমাৰ আৰু এখন আছে আমাৰ ডিফু পাছ, ঠিক আছে? চ' এইকেইটা এনেকুৱাকৈ চব পাছ মনত ৰাখিব নালাগে, ইম্পৰ্টেণ্ট হয় এইকেইটা পাছ, এইকেইটা মনত ৰাখিলে হ'ল। দেন গভৰ্ণৰ জেনেৰেল আৰু চিফ মিনিষ্টাৰৰ নাম মনত ৰাখি থৈ দিবা, পাৰিলে থৈ দিবা, কাৰণ কেতিয়াবা এক্সামত সুধি দিব পাৰেতো, সেইটো কাৰণে। অ'কে, চ' এতিয়া আমি অসমৰ বিষয়ে চাওঁ, আমাৰ অসমখনৰ বিষয়ে চাওঁ, আমাৰ সোণৰ অসমখনৰ বিষয়ে চাওঁ। অ'কে, চ' অসমৰ কেপিটেল আমি সকলোৱে জানো, ৰাজধানী সকলোৱে জানো, ৰাইট? কৈ আছোঁ, ডিষ্ট্ৰিক্ট চিষ্ট্ৰিক্ট গোটেইখিনি কৈ আছোঁ। ত' কেপিটেল মনত ৰাখিবা দিছপুৰ। এণ্ড এটা বস্তু মই ইয়াতে অনা নাই, যেনেকুৱাকৈ অৰুণাচল প্ৰদেশত আনিছিলোঁ, অনা নাই। মোক জাষ্ট ক'ব লাগে, মোক এইটো বস্তু আপোনালোকে ক'ব লাগে, আৰু এইখিনি বস্তুটো মই আপোনালোকৰ শুদ্ধ হ'ব বুলি মই সেইখিনি আশা কৰোঁ, এক্সপেক্ট কৰোঁ সেইখিনি, যে আমাৰ অসমখন আছে, ঠিক আছে? অসমৰ আমাৰ উত্তৰে কি আছে, তাৰপাছত আমাৰ পূবত কি আছে, দক্ষিণত কি আছে আৰু পশ্চিমত কি আছে, অৰ্থাৎ অসমে কাৰ লগত বাউণ্ডেৰী শ্বেয়াৰ কৰে যদি সোধে, তেনেহ'লে এইখিনি বস্তু আমি ক'ব পাৰিম, নিশ্চয় পাৰিম ক'ব, হয়নে? হয়নে নাই? এতিয়া চাওক, ইয়াতে চাওক, অসমৰ আকৌ কি হয়, আমাক কুৱেশ্যন সোধে যে অসমে, এইখন হ'ল আমাৰ অসম, কাৰ লগত নৰ্মেলি যদি সোধে, যে মই সুধিছোঁ ভাৰতীয় ৰাজ্য কাৰ কাৰ লগত অসমে বাউণ্ডেৰী শ্বেয়াৰ কৰে, সেইটো লাগে মোক। অ'কে, ইণ্ডিয়ান ষ্টেটছ বুলি ইয়াতে সুধিছোঁ এইখিনি। এতিয়া এটা বস্তু হ'ল যে অসমে কি হয়, দুখন ইণ্টাৰনেশ্যনেল কাউণ্ট্ৰীৰ লগতো, অৰ্থাৎ দুখন আন্তঃৰাষ্ট্ৰীয় দেশৰ লগতো সীমা ভাগ বতৰা কৰে, জানো আমি, যিটো হৈছে বাংলাদেশ এণ্ড ভূটান। অ'কে, যিটো হৈছে বাংলাদেশ এণ্ড ভূটান। আমাক কুৱেশ্যন সোধে যে বাংলাদেশ আৰু ভূটানটো দেখিলোঁ, এতিয়া বাংলাদেশৰ লগত কোনে কোনে সীমা ভাগ বতৰা কৰিব, অসমৰ কোন কোন, আৰু ভূটানৰ লগত কোনে কোনে কৰিব? বাংলাদেশৰ লগত আমি জানো, এইফালৰ পৰা যদি চাওঁ এনেকুৱাকৈ এখন বাংলাদেশ, এইফালৰ পৰা কি হয়, ধুবুৰীয়ে কৰে, ৰাইট? আৰু এইফালৰ পৰা যদি চাওঁ কৰিমগঞ্জ আৰু এনেকুৱাকৈ কাছাৰ আছে। ত' কুৱেশ্যন সোধে যে অসমৰ কোন কোন জিলাই বা অসমৰ কোনখন ঠাইয়ে বাংলাদেশৰ লগত সীমা শ্বেয়াৰ কৰে। ত' বাংলাদেশৰ লগত এইফালৰ পৰা চালে ধুবুৰী, ৰাইট? আৰু এইফালৰ পৰা চালে কি হ'ল তোমাৰ, এইফালে আছে তোমাৰ কৰিমগঞ্জ, আৰু দেন এইফালে আছে তোমাৰ কাছাৰ। এটা বস্তু এতিয়া কোৱা, ভূটানৰ লগত যদি সোধে, ভূটানৰ লগত কোনে কোনে সীমা ভাগ বতৰা কৰে, ভূটান হ'ল এইখন, ইজি কৰি দিছোঁ, ঠিক আছে? ভূটান হ'ল এইখন। ত' ভূটানৰ লগত যোনে যোনে ভাগ বতৰা কৰিব, এটা ইণ্টাৰেষ্টিং বস্তু মনত পেলাই দিওঁ, মানে মনত ৰখাকৈ কৈ দিওঁ, যি আমাৰ বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল BTCৰ আণ্ডাৰত যিকেইখন জিলা আছে সেইকেইখনে কৰে। ত' জানা, কোৱাচোন যে তোমাৰ ভূটানৰ লগত কোনে কৰিব? তো চোৱা, ভূটানৰ লগত মনত ৰাখিবা কোকৰাঝাৰ, BTCৰ আণ্ডাৰত আহে, কোকৰাঝাৰ হৈ গ'ল, এইফালে আছে চিৰাং, ঠিক আছে? তাৰপিছত এইফালে আছে তোমাৰ বাক্সা, দেন এইফালে আছে কি তোমাৰ ওদালগুৰি। ত' এই চাৰিখনে কি হয় তোমাৰ BTC হয়, বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলৰ আণ্ডাৰত আহে, আৰু এই চাৰিখনে ভূটানৰ লগত সীমা ভাগ বতৰা কৰে, এইটো বস্তু মনত ৰাখিব লাগিব, ঠিক আছে? এতিয়া অসমৰ আমি নিক নেম, আমি অসমখনৰ নিক নেম বাদ দিলোঁ, অসমৰ উপৰিও অসমত থকা কিছুমান ঠাইৰ, অসমৰ কিছুমান ৰাজ্য বা কিছুমান ঠাইৰ নিক নেম আমাক সোধে, সেইবোৰ খুব ইম্পৰ্টেণ্ট, অসমৰ পাৰ্সপেক্টিভত আমি সেইবোৰ চাব লাগিব। যেনেকুৱাকৈ অসমখনক যদি ডাইৰেক্ট অসমখন, যেনেকুৱাকৈ অৰুণাচল প্ৰদেশক দেখিছিলোঁ লেণ্ড অফ ৰাইজিং ছান, তাৰপাছত আমাৰ কি হয় অৰ্কিড ষ্টেট অফ ইণ্ডিয়া, এতিয়া লেণ্ড অফ ৰাইজিং ছান বুলি কিহৰ কাৰণে কোৱা হয়,
কিহৰ কাৰণে কোৱা হয়, কাৰণ তাতে মানে কি হয় নৰ্থ ইষ্টৰ আগতে সূৰ্য উদয় হয় সেইটো কাৰণে। দেন অসমক দ্য লেণ্ড অফ ৰেড ৰিভাৰ এণ্ড ব্লু হিল, ৰঙা নদী আৰু নীলা পাহাৰৰ ভূমি বুলি কোৱা হয়। গুৱাহাটীক পাৰ্টিকুলাৰলি কি বুলি কোৱা হয়, গেট ৱে অফ নৰ্থ ইষ্ট ইণ্ডিয়া বা গেট ৱে অফ আছাম, অসম বা উত্তৰ পূব ভাৰতৰ প্ৰৱেশদ্বাৰ। হাজোক কি বুলি কোৱা হয়, পঞ্চতীৰ্থ। অ'কে, হাজোক কোৱা হয় পঞ্চতীৰ্থ স্থান। শুৱালকুছিক কোৱা হয় পূবৰ মেনচেষ্টাৰ, মেনচেষ্টাৰ অফ ইষ্ট, ঠিক আছে। দেন নলবাৰীক কোৱা হয় নৱদ্বীপ অফ আছাম, অসমৰ নৱদ্বীপ। ডিগবৈটো জানো অইল চিটি অফ আছাম, অসমৰ তৈল নগৰী। হাফলঙক কোৱা হয় স্কটলেণ্ড অফ আছাম। তেজপুৰ চিটি অফ ইটাৰনেল ৰোমান্স, যাউতি যুগীয়া প্ৰেমৰ চহৰ। যোৰহাট টি কেপিটেল অফ আছাম, অসমৰ চাহ ৰাজধানী। আৰু চৰাইদেউৰ মৈদাম, চৰাইদেউৰ যিবোৰ মৈদাম আছে সেই মৈদামবোৰক পিৰামিডছ অফ আছাম অৰ্থাৎ অসমৰ পিৰামিড বুলি জনা যায়। এতিয়া আমি মোক এটা কুৱেশ্যন তোমালোকে কোৱা, অসমৰ আছামৰ বেছিকৈ টি গাৰ্ডেন ক'ত আছে, কোনখন ডিষ্ট্ৰিক্ট বা অসমৰ ক'ত টি গাৰ্ডেন চাহ বাগিচা বেছিকৈ পোৱা যায়, ঠিক আছে। এইটো আনচাৰ, এইটোৰ কুৱেশ্যনৰ আনচাৰ ক'ব লাগে। অ'কে, দেন এইফালে আমি অসমৰ নেশ্যনেল পাৰ্ক যদি চাওঁ, নেশ্যনেল পাৰ্ক ৱাইল্ড লাইফ চেঞ্চুৰী, তেনেহ'লে নেশ্যনেল পাৰ্ক ইফালে মনত ৰাখিবা কেইখন, বৰ্তমান 7খন নেশ্যনেল পাৰ্ক আছে। অ'কে, নেশ্যনেল পাৰ্ক আৰু ৱাইল্ড লাইফ চেঞ্চুৰী মই বেলেগ ক্লাছত পঢ়াম, অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যানবোৰ বেলেগ ক্লাছত পঢ়াম। জাষ্ট নেশ্যনেল পাৰ্ক কি নেশ্যনেল পাৰ্ক এইকেইখন মনত ৰাখিবা, কাজিৰঙা, মানাস, তাৰপাছত ডিব্ৰু চৈখোৱা, নামেৰি, ওৰাং, তাৰপাছত ৰাইমনা, অ'কে, দিহিংপাটকাই মনত ৰাখিবা, অ'কে। আৰু এই নেশ্যনেল পাৰ্কবোৰৰ এনেকুৱা বিভিন্ন তথ্য, ক'ত অৱস্থিত হয়, কেতিয়া নেশ্যনেল পাৰ্ক বুলি ঘোষণা কৰা হৈছিলে, এইবোৰ ইম্পৰ্টেণ্ট সুধি দিব পাৰে। দেন আমাৰ কি হয়, আমাৰ অসমৰ পৰা দুখন ঠাইক, বৰ্তমানলৈকে দুখন ঠাইক ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইটত ইনক্লুড কৰা হৈছে। চিন্তা কৰিব নালাগে, ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইটৰ বিষয়ে মই পঢ়াম বাৰু, চিন্তা কৰিব নালাগে। আৰু এনেকুৱা বহুত বস্তু অসমৰ লগত ৰিলেটেড বহুত বস্তু এপত মই অলৰেডি পঢ়াই থৈ দিছোঁ, যদি তোমালোকে যদি তেনেকুৱাকৈ চাব বিচাৰা সেই ক্লাছবোৰ, তেনেহ'লে সেই যি দুটা নাম্বাৰ দিলোঁ তাতে কণ্টেক্ট কৰিব পাৰা, ঠিক আছে। সো ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইট, ইউনেস্কোর আন্ডারত আমার অসমৰ পৰা দুখন নেশ্যনেল পাৰ্ক আহে, কাজিৰঙা নেশ্যনেল পাৰ্ক, মানাস নেশ্যনেল পাৰ্ক। মই এতিয়া এইটো বিচাৰিছিলোঁ কিমান চনত আহে, কিমান চনত আহে এইটো চাবা, মইতো কৈ দিলোঁ কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু মানাস নেশ্যনেল পাৰ্ক কি হয়, ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইটৰ পৰা আহে, অসমৰ পৰা কিমান চনত আহে। তাৰোপৰি কাজিৰঙা নেশ্যনেল পাৰ্কক বিগ হোম, বিগ ফাইভৰ হোম বুলি কোৱা হয়, অ'কে। সেই বিগ ফাইভ হোম মানে কি হয়, তোমাৰ পাঁচটা বৃহৎ জন্তুৰ মানে ঘৰ বুলি কোৱা হয়। সেই পাঁচটা বৃহৎ জন্তু এইকেইটাই হয়, কি নাম হয়, নেমকেইটা লাগে, নামকেইটা কি কয়, সেই বিগ ফাইভৰ ভিতৰত আমাক যদি সোধে বিগ ফাইভৰ হোম বুলি কোনখন নেশ্যনেল পাৰ্কক কোৱা হয়, দেন কাজিৰঙা নেশ্যনেল পাৰ্ক, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। এতিয়া এই বিগ ফাইভৰ আণ্ডাৰত কি জন্তু আহে, সেই পাঁচটা জন্তু কি হয় সেইটো লাগে। ইমানো টান নহয়, মই যে ওলাব দিছোঁ, পিছত গৈ পেলাই কিছুমানে এনেকৈ দিব, মেম আপুনি যদি আমাক দিয়ে থাকে আমি তেনেহ'লে কিয় ক্লাছটো চাব আহিলোঁ, মই যদি গোটেইখিনি হানি পিটিকি খুৱাই থাকোঁ তেনেহ'লে নিজৰ পৰা কি কৰিলা, সেইকাৰণে নিজৰ পৰাও পঢ়িব দিওঁ, অ'কে। দেন আমাৰ ইয়াৰে যদি ইম্পৰ্টেণ্ট ট্ৰাইব চাওঁ তেনেহ'লে কি হয়, বড়ো, চুতীয়া, বৰ্মঞ্চ, গাৰো, সোণোৱাল, কছাৰী, মিচিং, ৰাভা, ডিমাচা, দেউৰী, ফকিয়াল, হাজং, হামাৰ, কাৰ্বি, তিৱা, এটচেট্ৰা, কিছুমান গুৰুত্বপূৰ্ণ জনজাতি হ'ল আমাৰ অসমৰ এই এওঁলোক, তো নামবোৰ মনত ৰাখিবা। এতিয়া আমি অসমৰ অকণমান চাওঁ, কেতিয়া অসম নাম পালে কি হ'ল, ঠিক আছে। 1874 চন কিন্তু মনত ৰাখিব লাগিব, কৈ দিছোঁ 1874 আমাৰ অসমখনক বেংগল প্ৰভিন্সৰ পৰা ছেপাৰেট কৰা হয়। যেতিয়া 1826 ইয়াণ্ডাবু ট্ৰিটি হ'ল, দেন তোমাৰ আল্টিমেটলি অসমখন কি হয়, ব্ৰিটিছৰ আণ্ডাৰত গুচি যায় ইয়াণ্ডাবু ট্ৰিটিৰ পিছত, ৰাইট। তো তেতিয়া আমাৰ অসমখন বেংগল প্ৰভিন্সৰ আণ্ডাৰতে আছিলে। বেংগল প্ৰভিন্স এইবোৰ যদি বুজি পোৱা নাই তেনেহ'লে মই যিটো ক'লোঁ এপত মই হিষ্ট্ৰী ক্লাছত এইবোৰ ভালকৈ একদম বুজাই থৈ দিছোঁ, বেংগল পাৰ্টিশ্যন এই গোটেইখিনি চাব পাৰা তাত গৈ। যেতিয়া তোমাৰ বেংগল প্ৰভিন্সৰ আণ্ডাৰত অসমখন গুচি যায়, পিছত গৈ পেলাই 1874 সেই অসমখনক, সেই বেংগল প্ৰভিন্স তাৰে পৰা কি কৰা হয়, পৃথক কৰি দিয়া হয়। কুৱেশ্যন এইটো সোধে, আছামক, অসমখনক কিমান চনত বেংগল প্ৰভিন্সৰ পৰা ছেপাৰেট কৰা হয়, ঠিক আছে।
বেঙ্গল বেঙ্গল প্রভিন্সৰ পৰা কেতিয়া সেপারেট কৰা হয় এটো কোৱেশ্চন অসম তোমাৰ সুধে 1874 এটো সন মনত ৰাখিব লাগিব দেন 1905ত কি হয় বেঙ্গল পার্টিশন একচুয়ালি বেঙ্গল পার্টিশনৰ ঘোষণা কৰে বাট বেঙ্গল পার্টিশন মানে কি হয় বেঙ্গলখন দুভাগ কৰি দিয়া বাট একচুয়ালি বেঙ্গল পার্টিশন নহয় ঠিক আছে সো আমি ধৰিলো সেইখিনি সময়ৰ যিখন বেঙ্গল আছিলে তো ব্ৰিটিছ চৰকাৰে এটো কৈছিলে ইমান ডাঙৰ বেঙ্গলখনক শাসন কৰিবৰ কাৰণে অসুবিধা হয় সেয়েহে বেঙ্গলখনক দুটা পাৰ্টত ভাগ কৰি দিয়াৰ কথা কৈছিলে এটা আছিলে ইষ্ট বেঙ্গল এটা আছিলে তোমাৰ ৱেষ্ট বেঙ্গল ঠিক আছে ৱেষ্ট বেঙ্গলত আমি যদি চাওঁ বিহাৰ উৰিষ্যা যিখিনি আছিলে সেইখিনি অঞ্চল আহিব ইষ্ট বেঙ্গলত তোমাৰ ইষ্ট বেঙ্গল এণ্ড আসাম বুলি নাম দিছিলে অৰ্থাৎ অসম প্ৰদেশখন এই বেঙ্গলৰ ইষ্ট বেঙ্গলৰ আণ্ডাৰত আহিব আৰু আল্টিমেটলি গৈ থৈ 1911ত বেঙ্গল পাৰ্টিশ্যন কেনচেল কৰা হয় কেনচেল মানে উইথড্ৰ কৰি দিয়া হয় উঠাই লোৱা হয় যে কৈ দিয়া হ'ল ব্ৰিটিছে কৈ দিলে যে আমি ঠিক আছে বেঙ্গলখন পাৰ্টিশ্যন নকৰোঁ কিহৰ কাৰণে বিভিন্ন আন্দোলন হিষ্ট্ৰী পঢ়িছা যদি গম পোৱা আৰু আল্টিমেটলি 1912ত 1912 চনত অসমখনক প্ৰদেশ ৰূপে পুনৰবাৰ প্ৰদেশ হিচাপে ৰিএষ্টাব্লিছ কৰা হয় পুনৰ প্ৰতিষ্ঠা কৰা হয় অ'কে দেন অসমৰ ৰাজধানী আগতে আছিলে শ্বিলং আমি জানো শ্বিলঙৰ পৰা পিছত দিছপুৰলৈ গুৱাহাটীৰ দিছপুৰলৈ ট্ৰান্সফাৰ কৰা হয় শ্বিফ্ট কৰা হয় 1972 চনটো মনত ৰাখিবা ৰাইট দেন অসমৰ টোটেল ডিষ্ট্ৰিক্ট অকণমান আগতে মই দেখি আছিলোঁ 35 কিবাকিবি অসমৰ টোটেল ডিষ্ট্ৰিক্ট মাজতে কি হৈছিলে মাৰ্জ কৰি দিয়া হৈছিলে কিছুমান ডিষ্ট্ৰিক্ট অসমৰ টোটেল ডিষ্ট্ৰিক্ট 31 অ'কে অসমৰ ৰাজ্যিক এনিমেল এতিয়া মোক এটা বস্তু তোমালোকক হোমৱৰ্ক দিছোঁ ইয়াতে এটা বস্তু দেখা নাই অফিচিয়েল লেংগুৱেজ তো অসমৰ অফিচিয়েল লেংগুৱেজ কি হয় এটাতো অসমীয়া আৰু কি অকল অসমীয়াই নহয় আৰু আছে অসমৰ অফিচিয়েল লেংগুৱেজ কি হয় ক'ব লাগে ৰাজ্যিক প্ৰাণী ষ্টেট এনিমেল ৱাৰ্ণ হৰ্ণ ৰাইনো এশিঙীয়া গড় ৰাজ্যিক চৰাই হোৱাইট উইং উড ডাক অৰ দেউহা আমি অসমীয়াটো এইটোক কি বুলি কওঁ দেউহা বুলিয়ে কওঁ ঠিক আছে অসমীয়াটো এইটো দেউহা বুলিয়ে কওঁ অ'কে ক্লিয়াৰ দেন ষ্টেট ট্ৰী ৰাজ্যিক হলং যিটো আমি অৰুণাচল প্ৰদেশৰো পাইছিলোঁ ৰাজ্যিক ফুল তোমাৰ কপৌ ফুল ফক্সটেইল অৰ্কিড কপৌ ফুলে হৈ যায় আমাৰ অসমৰ তো অসম আৰু অৰুণাচল প্ৰদেশৰ আমি ৰাজ্যিক ফুল ষ্টেট ফ্লাৱাৰ আৰু ষ্টেট ট্ৰী একেই পালোঁ চ' মনত ৰাখিবৰ কাৰণে সেই দুটা ভাল অ'কে চ' এইখিনি আছিলে অসমৰ বিষয়ে এইখিনি পঢ়িলে কিন্তু চাফিচিয়েণ্ট নহয় মই আৰু এবাৰ ক'লোঁ যিখিনি লাগিব গোটেইখিনি পঢ়োৱা নাই কিয় পঢ়োৱা নাই কাৰণ অসমৰ বিষয়ে যদি গোটেইখিনি পঢ়াব যাওঁ তেনেহ'লে সেই ক্লাছটো মই 5-6টা ভিডিঅ'টো নৰ্থ ইষ্ট ইণ্ডিয়া শেষ কৰিব নোৱাৰিম সেয়েহে মই অসমৰ যি যি টপিক ইম্পৰ্টেণ্ট হয় ইয়াৰ আণ্ডাৰতে যি যি আহিব মই এক্সট্ৰা এক্সট্ৰাকৈ পঢ়াম ঠিক আছে চ' ফাৰ্ষ্ট কুৱেশ্যন এইটো কুৱেশ্যন কি আছে উইথ ষ্টেট অফ ইণ্ডিয়া ইজ অলছ' নৌন এজ দ্য অৰ্কিড ষ্টেট অফ ইণ্ডিয়া এজ ইট হেজ এ ৱাইড ভেৰাইটি অফ অৰ্কিডছ ৰাইট ভাৰতৰ কোনখন ৰাজ্যত অৰ্কিড বিস্তৃত প্ৰজাতিৰ বাবে অৰ্কিড ষ্টেট অফ ইণ্ডিয়া বুলিও জনা যায় কোনখন ৰাজ্যক জনা যায় জাষ্ট পঢ়িলোঁ আমি বৰ্তমান দুখন ৰাজ্যৰ বিষয়ে পঢ়িছোঁ আৰু এনেকুৱাকৈ কনচেপ্ট বুজোৱাৰ পিছত কুৱেশ্যনবোৰ সুধিলে আনচাৰটো দিব ভাল কিন্তু এক্সামতো আৰু কৈ নিদিয়ে ক'ৰ পৰা কি আহিছে মিক্স আহিব তাৰে কাৰণে প্ৰেক্টিচ কৰি থাকিব লাগিব পঢ়ি থাকিব লাগিব তেতিয়াহে মনত থাকিব ৰাইট অ'কে চ' ক্লাছটো যদি ভাল পাইছা লাইক এটা কৰিবা শ্বেয়াৰ এটা কৰি দিবা নিজৰ বন্ধু বান্ধৱীৰ সৈতে তেওঁলোকেও পঢ়ক নে মানে এনেকুৱা তেওঁলোকে পঢ়িলে মই কিজানি চাকৰিটো নাপাওঁ কিন্তু সেইটো ভাবিলেও বেলেগেওতো পঢ়ি আছে হয়নে নাই যি হওক বাৰু এইবাৰ এইবোৰতো আগতে আহি থকা কুৱেশ্যন অ'কে উইথ ডিষ্ট্ৰিক্ট অফ আসাম শ্বেয়াৰ্ছ দ্য লংগেষ্ট বাউণ্ডেৰী উইথ অৰুণাচল প্ৰদেশ এমং দ্য ডিষ্ট্ৰিক্ট অফ আসাম ঠিক আছে অসমৰ জিলাৰ ভিতৰত অসমৰ কোনখন জিলাই অৰুণাচল প্ৰদেশৰ সৈতে সৰ্বাধিক সীমাৰেখা ভাগ কৰিছে ডিব্ৰুগড় তিনিচুকীয়া যোৰহাট কামৰূপ অপশ্যন দিওঁ যোৰহাট নহয় কামৰূপ নহয় ডিব্ৰুগড় আৰু তিনিচুকীয়াৰ ভিতৰত কোনটো কাৰেক্ট আনচাৰ হ'ব ক'ব লাগে অ'কে এইটো মোক ক'ব লাগে আনচাৰ দিব লাগে কাৰণ ইয়াতে মেপখন আছে এইটো অকণমান চাবা মেপখন চাই পেলাই ট্ৰাই কৰিবাচোন ইয়াতে হ'ল তোমাৰ অৰুণাচল প্ৰদেশ এইখন হ'ল আমি যদি চাওঁ এইখন হ'ল তোমাৰ ডিব্ৰুগড় এনেকুৱাকৈ ঠিক আছে তাৰপাছত এইফালে হ'ল তিনিচুকীয়া কোনে ভাগ বতৰা কৰিছে অৰুণাচল প্ৰদেশৰ লগত কোনে কৰা নাই কি হয় সেইটো ঠিক আছে অ'কে আনচাৰ দিবা চিন্তা কৰিব নালাগে নোৱাৰিলেও যিটো PDF দিম তাত মই লিখি দিম তথাপিও নিজৰ ফালৰ পৰা এতিয়া ট্ৰাই কৰা দেন উইচ ইজ দ্য লাৰ্জেষ্ট ষ্টেট অফ ইণ্ডিয়া বাই এৰিয়া এমং দ্য ছেভেন ছিষ্টাৰ ষ্টেট সাতখন ভগ্নী ৰাজ্যৰ ভিতৰত ক্ষেত্ৰফল অনুসৰি ভাৰতৰ কোনখন ৰাজ্য ডাঙৰ
আমি যে পড়িলেও আসাম অরুণাচল প্রদেশ মেঘালয় মণিপুর যে পড়িম গোটেইকেইখন নর্থ ইষ্ট রাজ্য যদি চাও ইনক্লুডিং সিকিম গোটেইকেইখন যদি চাও অরুণাচল প্রদেশখন কি হয় আটাইতক লার্জেস্ট স্টেট হয় গোটেইকেইখনের ভিতর আটাইতক লার্জেস্ট স্টেট কোনখন হয় অরুণাচল প্রদেশ হয় মনত থাকিব ওকে মনত থাকিব গোটেইকেইখনের ভিতর অরুণাচল প্রদেশ দেন এনেকেও কোয়েশন আহিব পারে তোমার এপিসোড দিম বারো কোয়েশন আহিলে এটা নক সাসপেন্স অকমান রাখা দেন ওয়ার ইজ নামদফা ন্যাশনাল পার্ক সিটুয়েটেড এটাও পড়িল জাস্ট অরুণাচল প্রদেশত আছে রাইট ওকে জাস্ট মই কোয়েশন প্যাটার্নটো কই দিছো কেনেকুৱাকে কোয়েশন আহিব পারে বাকিটো পড়াইছো জানাই দেন হোয়াট ইজ দ্য নেম অফ রিভার ব্রহ্মপুত্র ওয়েন ইট এন্টার্স অরুণাচল প্রদেশ অরুণাচল প্রদেশত প্রবেশ করার পিছত ব্রহ্মপুত্র নদীর নাম কি হয় কি হয় কি বলে পাইছিল দিবাং লোহিত পদ্মা সিয়াং লোহিতটো আমার অসমত আহিহে লগ লাগিব ব্রহ্মপুত্রর আমি নাম কি কি পাও ইয়ারলুং চেংপো পাও আর অরুণাচল প্রদেশত এটা পাও আর বাংলাদেশত গলে এটা পাম অরুণাচল প্রদেশত কি হয় কবা বাংলাদেশত কি সরি অরুণাচল প্রদেশত কি হয় মই কম বাংলাদেশত কি হয় এটু তোমালোকে কবা পদ্মা নে যমুনা কেউ কব দিছো বলে সব কব দিয়ে মেমে এটু মই অলরেডি পড়াইছো মই রিভার সিস্টেম বলে পড়াইছিল ইউটিউবত হল তিনি চারিমা মানে হল সাগে তো তাতে মই গোটেইখিনি ব্রহ্মপুত্র নদীর গোটেইখিনি মই গোটেইখিনি কই দিছিল কোত কি নাম হয় কি হয় সো সেইটো বস্তু মোক কবা ওকে সো অরুণাচল প্রদেশত আমি পালুয়ে সিয়াং অর দিহাং বলে জানো রাইট সিয়াং অর দিহাং ওকে দেন উইচ টাউন ইজ অলসো নোন এজ ম্যানচেস্টার অব আসাম কোনখন শহরক অসমর ম্যানচেস্টার বলেও কোয়া হয় শুয়ালকুচি নলবাৰী সৰ্থেবাৰী আৰু হাফলং হাফলং কি হয় স্কটলেণ্ড অফ ইণ্ডিয়া ৰাইট তাৰপাছত সৰ্থেবাৰী কি সৰ্থেবাৰী কিহৰ কাৰণে বিখ্যাত তাৰপাছত নলবাৰী কি পালোঁ নৱৰত্ন অফ আসাম ৰাইট থাকিল তোমাৰ কি শুৱালকুচি আমাক যদি মেনচেষ্টাৰ অফ ইণ্ডিয়া আসাম বুলি সোধে তেনেহ'লে আনচাৰ হৈ যাব শুৱালকুচি সৰ্থেবাৰী থাকিল বা বেত হ'ব নে কা পিতল হ'ব নে কি হ'ব এইটোও পঢ়াইছোঁ এনেকুৱা নহয় পঢ়োৱা নাই এইটোও পঢ়াইছোঁ এবাউট আসাম বুলি যে পঢ়াইছোঁ এম চি কিউ ছিৰিজত তাত সৰ্থেবাৰীৰ বিষয়ে কৈছোঁ দেন দ্য কেপিটেল অফ আসাম ৱাজ শ্বিফ্টেড ফ্ৰম শ্বিলং টু দিছপুৰ ইন দ্য ইয়াৰ অফ কিমান চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত কৰা হৈছিলে অকণমান আগতে ক'লোঁ অকণমান আগতে এইটো কৈ দিছোঁ আৰু চন মনত ৰাখিব লাগিব বুলি কৈছোঁ এইটো চন মনত ৰাখিব লাগিব খুব ইম্পৰ্টেণ্ট 1972 ঠিক আছে অ'কে দেন উইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট অফ আসাম হেভ ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী উইথ বাংলাদেশ দেখাই দিলোঁ বাংলাদেশৰ লগত অসমে কি অসমৰ কোনে কোনে সীমা ভাগ বতৰা কৰে আৰু ভূটানৰ লগত কোনে কোনে সীমা ভাগ বতৰা কৰে ৰাইট অসম বুলি বাংলাদেশ বুলি দিছে কৰিমগঞ্জ হাইলাকান্দি ডিমা হাছাও বৰপেটা বৰপেটাটো হ'বই নোৱাৰে নাহে বহুত মানে সেইখিনি এৰিয়াত নাহে তাৰপাছত ডিমা হাছাও হাইলাকান্দি কৰিমগঞ্জ আমি কি দেখিলোঁ মেপখন মনত ৰাখিলে হ'ল কৰিমগঞ্জ আৰু হাইলাকান্দি উল্টা লাগিব পাৰে ৰাইট তো কৰিমগঞ্জ আৰু হাইলাকান্দি যদি উল্টা লাগে এইখন মেপত মই দেখাই দিছিলোঁ ভালকৈ ক'ত গ'ল বিচাৰিয়ে নাপাওঁ দেখোন ইয়াতে কৰিমগঞ্জ আৰু এইফালে আছে হাইলাকান্দি তো এইফালে কৰিমগঞ্জ ডাইৰেক্ট বাংলাদেশৰ লগত সীমা ভাগ বতৰা কৰি আছে আৰু হাইলাকান্দিটো এইফালে মিজোৰামৰ এইফালে আহি পৰিছে অ'কে চ' আমাৰ আনচাৰ কি হৈ যাব আমাৰ আনচাৰ হৈ যাব এইফালে কি হ'ব কি ক'লোঁ এইটোৰ আনচাৰ কৰিমগঞ্জ নে হাইলাকান্দি ক'লোঁ অ'কে অপশ্যন এ ইজ দ্য অপশ্যন এ হৈ যাব আমাৰ কাৰেক্ট আনচাৰ অ'কে দ্য নেক্সট কুৱেশ্যন দিয়া হৈছে আসাম শ্বেয়াৰ্ছ এ কমন বৰ্ডাৰ উইথ হাউ মেনি ষ্টেটছ অফ ইণ্ডিয়া অৰ্থাৎ অসমে ভাৰতৰ কিমানখন ৰাজ্যৰ লগত উমৈহতীয়া সীমা ভাগ বতৰা কৰে এতিয়া এইটো অকণমান মই মেপতে দেখাই দিছোঁ অৰ্থাৎ অসমে নিজৰ মাজত কাৰ কাৰ লগত সীমা ভাগ বতৰা কৰে ভাৰতীয় ৰাজ্য আৰু ভাৰতীয় ৰাজ্য কাৰ কাৰ লগত ইয়াতে যদি আমি চাওঁ বাকী অসমক বাদ দি অসম আৰু ছিকিমক বাদ দি পেলাই বাকী ছখন থাকিব অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা মেঘালয় ছখন হ'ল আৰু এইফালে কোন আহি আছে এইফালে আহি আছে ৱেষ্ট বেংগল তো কেইখনৰ লগত সীমা শ্বেয়াৰ কৰে বাউণ্ডাৰী শ্বেয়াৰ কৰে হৈ যাব আমাৰ টোটেল সাতখন অসম আৰু ছিকিমক বাদ দি সাত ভনী বুলি মনত ৰাখিবা সাত ভনীৰ ছিকিম নাহে ভায়েক নাহে আৰু সাত ভনীৰ পৰা অসমক বাদ দিলা ছখন আৰু লগতে ৱেষ্ট বেংগল তো টোটেল কেইখন হৈ গ'ল টোটেল হৈ গ'ল আমাৰ সাতখনৰ লগত সীমা ভাগ বতৰা কৰে ছেভেন ষ্টেটছ অ'কে ছেভেন ষ্টেটছ
মন থাকিব দেন হুইচ অফ দ্য ফলোয়িং নর্থ ইষ্টার্ণ ষ্টেট শেয়ার্স দ্য শর্টেষ্ট বাউণ্ডেৰী উইথ আসাম তলত উল্লেখ করা উত্তর পূর্বাঞ্চলের কোনখন রাজ্য অসমৰ হৈতে চুটি সীমা ভাগ বতৰা করে ত্রিপুরা মিজোরাম মণিপুর নাগালেন্ড কারেক্ট আনসার কি হয়ে যাব লংগেষ্ট বাউণ্ডেৰী বুলি কলে এটা হব অসমে কার লগত লংগেষ্ট বাউণ্ডেৰী শেয়ার করে এইটোৱে তেতিয়া কম বুলি ভাবিছিল অকমান সাসপেন্স দিছিলো যে লংগেষ্ট ডাঙর সীমা কার লগত অসমৰ অসমে কোনখন উত্তর পূর্বাঞ্চলের রাজ্যর লগত সীমা ভাগ বতরা করে ডাঙর আর আমাক কোয়েশন সুধিছে শর্টেষ্ট শর্টেষ্ট যদি সুধে তেতিয়া হলে হব ত্রিপুরা ওকে লংগেষ্ট বুলি কলে দুটা দুটার ভিতরত মানুষে কনফিউজ হয়ে থাকে এটা হয় অরুণাচল প্রদেশ এটা হয় মেঘালয় কিন্তু যদি গভর্নমেন্ট ডাটা দেখুয়া হয় সেই গভর্নমেন্ট ডাটাটোর মতে তোমার মেঘালয়া হয় আমার কারেক্ট আনসার মেঘালয়ে কি করব ডাঙর বাউন্ডারি শেয়ার করব ঠিক আছে লার্জ ডাঙর মানে লার্জেস্ট বাউন্ডারি শেয়ার করে বুঝিলু দেন হোয়াট ওয়াজ দ্য আর্লিয়ার নেম অফ অরুণাচল প্রদেশ বিফোর ইট বিকেম এ স্টেট অফ ইন্ডিয়া অর্থাৎ অরুণাচল প্রদেশক ষ্টেট কিমান চনত ঘোষণা করা হয়েছিল 1980 এনেকুৱা আছিলে ন কি পাহৰিয়ে গলা নেকি মনত পেলোৱা অকণমান জোৰ দিয়া সেইখিনি সময়ৰ আগলৈকে তোমাৰ অরুণাচল প্রদেশক কি বুলি জনা গৈছিলে মানে ষ্টেট ঘোষণা করা হৈছিলে এটা বেলেগ চনত অরুণাচল প্রদেশ বুলি নাম দিয়া হৈছিলে এটা বেলেগ চনত তো সেই অরুণাচল প্রদেশ বুলি নাম দিয়ার আগতে কি নামেরে জনা গৈছিল সেই নামটো কব লাগে আর এইটো যেহেতু লাস্ট কোয়েশন এই কোয়েশনটোর আনসারটাও কব লাগে এনেকুৱা নহয় যে নাজানা জানিবা যদি ক্লাসটো মনোযোগ দিছা কারণ ইয়াতে মই কয়ে দিছো নাম দুটাই পাইছো এটা অরুণাচল প্রদেশ আর এটা পাইছো হয় না তো সেই নাম সেই নামটোৱে হৈ যাব ঠিক আছে ইয়াৰে ক্লাসটোর পিডিএফ পাই যাবা এইটো ক্লাসটোর পিডিএফ ইয়াতে পাই যাবা মানে এইটো বুলি নহয় যিকোনো ক্লাসৰ পিডিএফ এইটো টেলিগ্রাম চ্যানেলত পাই যাবা আৰু কিবা যদি পার্সোনেল কিবা যদি থাকে সুধিব লগা যদি থাকে তেনেহলে মোক টেলিগ্রামত পার্সোনেলি বা ইনস্টাগ্রাম বা ফেসবুকত মেসেজ কৰিব পাৰা ওকে সো ইয়াৰে পার্ট টুৰ হৈতে নেক্সট ক্লাসত আমি ইয়াৰে পার্ট টু ডিসকাছ কৰিম ওকে পার্ট টু ইন নেক্সট ক্লাস ঠিক আছে তো রেডি হৈ থাকিবা নেক্সট ক্লাসলৈকে তো তাতে আমি অসম আৰু অরুণাচল প্রদেশক বাদ দি পেলাই বাকি যি যি আছে বাকি কেইখনৰ বিষয়ে আমি ডিসকাছ কৰিম ঠিক আছে সো ক্লাসটো যদি ভাল পালা লাইক কৰিবা শেয়ার কৰিবা আৰু কোর্স রিলেটেড বা তোমার স্কোর ডেমি রিলেটেড এনি কিবা যদি কুয়েরিজ থাকে ডাউটস থাকে তেনেহলে যিটো নাম্বার মই আগতে দিলোঁ সেইটো নাম্বারত তাতে কন্টেক্ট কৰিব পাৰিবা ওকে সো থ্যাংক ইউ এভরিওয়ান ক্লাসটো চাই থকাৰ কাৰণে সকলকে ধন্যবাদ ইয়াস রিভিজন হৈ গৈছে ন নেক্সট পার্ট নেক্সট ক্লাসত আনিম নেক্সট ক্লাস মোৰ যেতিয়া আছে তেতিয়া এইটোৱে কন্টিনিউ কৰি যাম ওকে আৰু বাকি যি এটা দুটা বেলেগ বেলেগ কৰোঁ কিছুমান পার্ট দিব আছে ন সেইবোৰ আমি এনেকে কৰি যাম জাস্ট এতিয়া আমি প্রথমতে এইটো শেষ কৰি লওঁ ওকে সো আজি ইয়াতে এৰিছোঁ লগ পাম আৰু এটা নতুন ক্লাসত থ্যাংক ইউ সো মাছ এণ্ড টাটা বাই বাই